brightest entertainment presents. ভুল বুঝি আছে মাহিয়ে ভাবে দীপন আর পল্লবীর রিলেশনশিপটির বিষয়ে মই সকলো কথা জানিও তেওঁলোকক নকলো। যেতিয়া মই এখন ঘৰৰ পৰা ঘূৰি আহিছিলোঁ মই নিজৰ আবেগৰ কাৰণেহে ঘূৰি আহিছিলোঁ আৰু এতিয়া মোৰ বিবেকে মোক এখন ঘৰলৈ ঘূৰি যাবলৈ কৈ আছে। মা মোক ঘূৰি যাবলৈ দিয়া সেইখন ঘৰলৈ, মই ঘূৰি যাব বিচাৰোঁ। নীলাঞ্জনাই আমাক ভুল বুজি আছে, তোমালোকে নিজে গৈ কলে নীলাঞ্জনাই বুজি পাব। হয় মা। নীলাঞ্জনা যদি এবাৰ মান্তি নহয় তেন্তে এই বিষয়ে আমি বেলেগকৈ ভাবিবলৈ বাধ্য হ'ম। তুমি তোমাৰ ওচৰত নন্দিতা থাকোঁতে নন্দিতাৰ গুৰুত্ব কিমান তুমি হয়তো বুজিয়ে নাপালা, আৰু সেইকাৰণে মই নন্দিতাক এইকেইদিন তোমাৰ পৰা দূৰত ৰাখিছিলোঁ যাতে নন্দিতাৰ গুৰুত্ব কিমান তোমাৰ লাইফত তুমি বুজি পোৱা। তাই যাতে তোমাৰ ঘৰলৈ গৈ দুখ নাপায়, মানে তুমি যাতে তাইক দুখ নিদিয়া, আৰু যদিহে দুখ দিয়া মই কিন্তু ক্ষমা নকৰিম। নাই দেউতা, আপুনি নিশ্চিন্ত থাকক। ঠিক আছে, তুমি তাইক আজিয়েই লৈ যোৱা। হেল্ল' মা, মই ললনা। ললনা, কোৱাচোন কি হ'ল? এটা ভাল খবৰ আছে মা, নীলাঞ্জনে নন্দিতাক আমাক লৈ যাবলৈ দিছে। সঁচাকে? তাই আপোনাক ক্ষমা খুজিছে, দিবাকৰ দাও আহি পাইছে। বৰ ভাল কথা, তোমালোক সোনকালে আহা, আমি ৰৈ আছোঁ। আমি আজিয়ে নন্দিতাক লগত লৈ যাম। বাৰু, থৈছোঁ। ঠিক আছে। হে ভগৱান, ঘৰখনৰ আৰু এটা সমস্যা সমাধান হৈছে। হে প্ৰভু, এইবাৰ ৰাজক ঘূৰাই আনা, প্ৰভু ৰাজক ঘূৰাই আনা। আপোনালোকৰ ঘৰত যে ইমানবোৰ ঘটনা ঘটি আছে মই গমেই পোৱা নাছিলোঁ। আৰু মই অফিচৰ কামত বাহিৰত ব্যস্ত থকাৰ বাবে আপোনালোকৰ ঘৰখনৰ এটা খবৰ ল'ব নোৱাৰিলোঁ। চাওকচোন, নিজৰ ছোৱালীজনীৰ ইমান এটা বেয়া সময়ত মই তাইক অকণো সময় দিব নোৱাৰিলোঁ, বুজিছেনে? হয় দিয়ক, কিন্তু কি কৰিব, অফিচৰ দায়িত্ব যিহেতু যাবতো লাগিবই। নন্দিতা ওলালি। দেউতা, আমি আহোঁ। মা, ভগৱানে ভালে ৰাখক, ভালকৈ থাকিবা। হ'ব মা। আহোঁ দাদা। ভাল বাৰু, থাকিবি, আহোঁ। শইকীয়াক পইচা দিলি? দিলোঁ মা। ব্যৱসায়টো কিমান ভাল কৰিব পাৰি সেই কথা চিন্তা কৰিবি, গমটো পাইছই যোৱাবাৰ কিমান লোকচান হ'ল। তাকেইতো মা, তুমি চিন্তা কৰিব নালাগে, এইবাৰ মই আগতীয়াকৈ কিছু কাষ্টমাৰ ঠিক কৰি থ'ম যাতে কাঠ আনি মিলত পেলাই থ'বলগীয়া নহয়। ভাল কথা, কাষ্টমাৰৰ লগত দাম দৰ আগতীয়াকৈ ঠিক কৰি থবি। হ'ব মা। মা, তয়ো আহিলি, আহ। ৰূপ, দিনটো কেনে গ'ল? বাগানত সকলো ঠিকে আছেনে? ঠিকে আছে মা। আৰু ৰাজে যে প্লেণ্টেশ্যনখিনি আৰম্ভ কৰিছিল সি নোহোৱাৰে পৰা বন্ধ হৈ আছিল, কমলৈ গৈ আকৌ আৰম্ভ কৰি আহিলে, এতিয়া শেষ হ'বলৈ হৈছে। হে প্ৰভু, ৰাজক সোনকালে ঘূৰাই আনা, সি আহি অসম্পূৰ্ণ কামবোৰ সম্পূৰ্ণ হোৱা দেখিলে কিমান আনন্দ পাব। ঠিকেই মা। মা, কমলে পল্লৱীক বিচাৰি যোৱাৰ কথা কৈছে, এবাৰ আমি পল্লৱীৰ সন্ধান যদি পাওঁ তেতিয়া আমি ৰাজৰ খবৰো পাই যাম।
ঠিকেই কৈছো। ও তহঁতক এটা ভাল খবৰ দিওঁ, ললনাই নন্দিতাক লৈ আহি আছে। উফ, এটা সমস্যাৰ অন্ত পৰিল। ঠিকেই কৈছ তই। জিলি, ঐ জিলি, তোর কি হল? মোর বড় টেনশন হয়ে আছে। তোর আকো কিহর টেনশন? মাহতে বাই নন্দিতা বৌক ঘর আনিব পারেনে নাই? খুড়িহত গৈছে যেতিয়া মাকে বৌক আহিব দিব যেনে লাগিছে। আহিব দিলে তো ভালেই। সিদিনা আইতার নীলাঞ্জনা আন্টির উপর ইমান খং উঠি আছিল। কিয়? দীপনদার লগত নন্দিতা বৌক আহিব নিদিয়ার কারণে। তো এইবোৰ কথা কেনেকে গম পালি? আইতাই দেউতাক কৈ থকা শুনিছিলোঁ। নীলাঞ্জনা আন্টিয়ে যদি নন্দিতা বৌক আনিবলৈ নিদিয়ে আইতাই বোলে বেলেগ ব্যৱস্থা ল'ব। অঁ, তেনেহ'লে নন্দিতা বৌক এইবাৰ আন্টিয়ে আহিব দিলেই হ'ল, নহ'লে আইতাৰ বহুত খং উঠিব। আৰু তইতো জানই, আইতাৰ খং উঠিলে কাৰো ৰক্ষা নাই। তাকেইতো, আশা কৰোঁ আন্টিয়ে যাতে বৌক আহিবলৈ দিয়ে। আহিলা বৰমা, চোৱা বৌ আহি গ'ল। বৌ, আমি তোমাক বহুত মিছ কৰিছোঁ জানা। ময়ো তোমালোকক বহুত মিছ কৰি আছোঁ। মা, সোনকালে আহা। তোমালোক ভালে আছাতো? আছোঁ বৌ, তোমাৰ ভালনে? আৰু প্ৰিয়া? আছে, ভালেই আছে। নন্দিতা, বৰমা আহিলা, কেনে আছা? ভালে আছোঁ বৰমা। দীপন কোন? দীপন গাড়ীতে আছে বাইদেউ। তুমি যোৱার পিছত আমার ঘরত যে কিমান ঘটনা ঘটি গল মই সকলোবোৰ গম পাওঁ বৰমা। আসলতে মই এখন ঘৰৰ পৰা গুচি গৈ বহুত ডাঙৰ ভুল কৰিলোঁ, আৰু আপোনালোকৰ বিপদৰ সময়তো মই থাকিব নোৱাৰিলোঁ। তোমাৰ গাত অকণো ভুল নাই। এতিয়া যোৱা, ইমান দূৰৰ পৰা আহিছা, অকণমান জিৰাই লোৱা গৈ। বৰমা, আইতা ক'ত আছে? মা ৰুমতে আছে। মই আইতাক এবাৰ দেখা কৰি লওঁ। যোৱা তুলিকা, আহা ভিতৰলৈ। আইতা, আপোনালোক সঁচাকে বৰ মহান। মই মাৰ কথা মতে এইখন ঘৰৰ পৰা গুচি গলোঁ। মই এবাৰো ভবা নাছিলোঁ যে মই গুচি যোৱাৰ বাবে আপোনালোকে ইমান দুখ পাব। তাইৰ কাৰণে মই নিজকে বহুত সংযত কৰিছোঁ, কিন্তু কোনোবা মুহূৰ্তত মোৰ ধৈৰ্যৰ বান্ধ ছিঙি যায়। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ পাৱাৰ্ড বাই নিউট্ৰিশ্লিম আগবঢ়াইছে চাইকেল পিয়'ৰ আগৰবাতি। মন মন্দিৰ, মন মন্দিৰ। অঁ ৰূপা, ললনাহঁত আহি পাবৰ হৈছে। অঁ, মই তোক সকলো জনাম দে। অঁ, এতিয়া থৈছোঁ। আইতা, নন্দিতা, হ'ব হ'ব হ'ব, ভালে ভালে আহি পালাহি। পালোহি। ভালে আছা মা? ভালে আছোঁ আইতা। বোলা, ইমান ভাগৰে যোগৰে আহিছা, বোলা বোলা বোলা, বহি লোৱা। আইতা, মই এখন ঘৰৰ পৰা গুচি গৈ বহুত ডাঙৰ ভুল কৰিলোঁ, পাৰিলে আপুনি মোক ক্ষমা কৰি দিব। নন্দিতা, মই তোমাক অলপো বেয়া পোৱা নাই, তুমি মোক ক্ষমা খুজিব নালাগে। আইতা, আপোনালোক সঁচাকৈ বৰ মহান। মই মাৰ কথা মতে এইখন ঘৰৰ পৰা গুচি গ'লোঁ। মই এবাৰো ভবা নাছিলোঁ যে মই গুচি যোৱাৰ বাবে আপোনালোকে ইমান দুখ পাব। চোৱা নন্দিতা, তুমি আমাৰ ঘৰৰ পৰা ওলাই যোৱাৰ দিনা মই তোমাক বাধা দিয়া নাছিলোঁ, কাৰণ মই জানো তোমাক সেয়া পৰিস্থিতিয়ে কৰিবলৈ বাধ্য কৰাইছিলে। কিন্তু এতিয়া সকলো পাহৰি আকৌ নতুনকৈ জীৱনটো আৰম্ভ কৰা। আইতা, হোৱা, প্ৰিয়াও আহিছে। নন্দিতা, প্ৰিয়া, প্ৰিয়া,
নন্দিতাক লৈ যোৱা। বলা, মোৰ ৰুমলৈ বলা। দীপনহঁতৰ সংসাৰখনটো চিজিল লাগিল, প্ৰিয়াৰ কি হ'ব? তাকে, সেই কথাটো ভাবি ভাবিয়ে মই পাৰ নোপোৱা হৈছোঁ। প্ৰিয়াজনীক আৰু ৰাজ আহিব আহিব বুলি কিমান আশা দি থাকিম। বেচেৰীজনীয়ে মুখ খুলি নক'লেও মই বুজি পাওঁ তাই ভিতৰি ভিতৰি কিমান ভাঙি পৰিছে। মই জানো ৰাজ নোহোৱা হোৱাত প্ৰিয়াই কিমান কষ্ট পাই আছে। তাই ভিতৰি মৰি মৰি জীয়াই আছে। আপোনালোকে এনেদৰে কন্দা কথা নকৰিবচোন, প্ৰিয়াই গম পালে কথাটো বেয়া হ'ব। তাইৰ কাৰণে মই নিজকে বহুত সংযত কৰিছোঁ, কিন্তু কোনোবা মুহূৰ্তত মোৰ ধৈৰ্যৰ বান্ধ ছিঙি যায়। হে ভগৱান, মোৰ ল'ৰাটো ঘূৰাই দিয়া। প্ৰিয়া, মই যোৱাৰ পাছত যে মন মন্দিৰত ইমানবোৰ ঘটি গ'ল, কোনোবা এটা ক্ষেত্ৰত মোৰ নিজকে বৰ দুখী দুখী যেন অনুভৱ হয়। আচলতে মই তোমাক খঙত ক'ব নালাগিছিলে সেই কথাবোৰ। তুমি তেনেকৈ কিয় কৈছা নন্দিতা? সেইদিনাখন তুমি মোক কিবা এটা ক'লা বুলিয়ে যে সেয়া ফলিয়াই যাব তেনেকুৱা কোনো কথা নাই। আচলতে মোৰ ভাগ্যত যি আছিল সেয়া হ'ল। আমাৰ ঘৰখনত যে কাৰ বেয়া চকু পৰিল নহয়, সকলোবোৰ সমস্যাই একেলগে আৱৰি ধৰিছে। তুমি গুচি যোৱাৰ পাছত ঘৰখনৰ সকলোৱে বৰ কষ্টত আছে, বিশেষকৈ দীপন। সি বৰ অকলশৰীয়া হৈ গ'ল জানা। তুমি ঘূৰি অহাত অন্ততঃ তাৰ জীৱনলৈ শান্তি ঘূৰি আহিছে। ময়ো এখন ঘৰৰ পৰা যোৱাৰ পাছত এক মুহূৰ্ত শান্তিত থাকিব পৰা নাই। মোৰ জীৱনটো যেন শূন্য হৈ পৰিছিল। এতিয়া তুমি ঘূৰি আহিলা নহয়, চাবা চববোৰ ঠিক হৈ যাব। এতিয়া মাত্ৰ মোৰ জীৱনলৈ ৰাজ সোনকালে ঘূৰি আহিলেও মই বৰ অকলশৰীয়া হৈ গৈছোঁ জানানে নন্দিতা। সব ঠিক হৈ যাব, ভগৱানৰ ওপৰত বিশ্বাস ৰাখ, সব ঠিক হৈ যাব। তুমি আহি থাকিবা তুলিকা, তুমি আহি থাকিলে প্ৰিয়াৰ মনটো ভাল লাগি থাকিব। আহিম দিয়া। মা, যাবলৈ ওলালা নেকি? অঁ, মই যাবলৈ ওলালোঁ। তুমি ভালদৰে থাকিবা নন্দিতা, থাকিবা ললনা, প্ৰিয়াক চাবা। অঁ বৌ, আহিছোঁ শেৱালি। বাৰু। নন্দিতা, তুমি আহিলত অন্তত এতিয়া মোৰ সুখ দুখৰ কথা পাতিবলৈ এটলিষ্ট লগ এটা পালোঁ। তুমি নাথাকোঁতে মই বৰ অকলশৰীয়া হৈ গৈছিলোঁ জানা। প্ৰিয়া, মই তোমাৰ লগত সদায় আছোঁ। এতিয়া ৰাজ সোনকালে উভতি আহিলেই হ'ল। বৌ, মিলি আহা, বহা ইয়াত। কেলে কান্দি আছা? বৌ, তুমি আহি বহুত ভাল কৰিলা জানানে। তুমি যিদিনা গুচি গৈছিলা সেইদিনাখন ৰাতি দীপন দাও অহা নাছিলে। দীপন দাক বিচাৰি ৰাজদা গ'ল। দীপন দাটো ৰাতিপুৱা আহি গ'ল, কিন্তু ৰাজদা নাহিলে। মই সকলোবোৰ গম পাওঁ। দীপনে মোক কৈছে সব ঠিক হৈ যাব। ললনা, বহুদিনৰ মূৰত ঘৰখনলৈ অন্তত এটা ভাল খবৰ আহিছে। নন্দিতা যে ঘূৰি আহিল, তুমি কিন্তু এইটো বৰ ভাল কাম কৰিলা।
এতিয়া বুঝি পাইছে বেচেরেজনীয়ে বহুত মানসিক আঘাত পাইছে আপুনি দুটা এক নিসন্তান অমঙ্গলীয়া বুলিহে আহিছে প্লিজ প্লিজ লৰ্ণা এতিয়াৰ সেইবোৰ কথা নুলিয়াবা সেইকেইটা দিনৰ কথা মনত পৰিলে মই নিজেই বৰ লজ্জিত হওঁ একো নহয় দিয়ক এতিয়া যে আপুনি অন্তত বুজি পাইছে মোৰ ভাল লাগিছে এতিয়া অন্তত মোৰ ককা হোৱাৰ সপোনটো পূৰ্ণ হ'ব থেংক ইউ নন্দিতা আমাৰ আগৰ দিনবোৰ এনেকৈ ঘূৰাই দিয়াৰ বাবে কি জানা দীপন আচলতে সঁচা ভালপোৱা কেতিয়াও শেষ হৈ নাযায় আৰু হয়তো সেইকাৰণে আজি আমি দুয়ো আকৌ একেলগে মুক্তি তনি স্পৃহ জিতু হেহি ভকত কনো রখু মই মাগু ভকতি আমাৰ আগৰ দিনবোৰ এনেকৈ ঘূৰাই দিয়াৰ বাবে কি জানা দীপন আচলতে সঁচা ভালপোৱা কেতিয়াও শেষ হৈ নাযায় আৰু হয়তো সেইকাৰণে আজি আমি দুয়ো আকৌ একেলগে লাভ ইউ চ' মাছ লাভ ইউ টু আমাৰ আহিব লগা সন্তানটিৰ কাৰণে মই অতি আগ্ৰহেৰে বাট চাই আছোঁ বহুতো ভুল বুজাবুজিৰ পিছত নন্দিতা এইখন ঘৰলৈ ঘূৰি আহিছে শাহু হিচাপে তোমাৰো যথেষ্ট দায়িত্ব আৰু কৰ্তব্য আছে সিহঁতৰ সংসাৰখন ভালকৈ গঢ় দিয়াৰ ক্ষেত্ৰত তোমাৰ এক গধুৰ ভূমিকা আছে
আপুনি কি কৈছে মই বুজি পাইছোঁ মা। তোৰ সংসাৰখন শান্তিত লাগিল যেতিয়া তই ৰাজক বিচাৰি যাবলৈ চেষ্টা কৰ। বেচাৰা ল'ৰাটো বা ক'ত আছে, কি কৰিছে? তুমি চিন্তা নকৰিবা মা, মই ৰাজক বিচাৰি উলিয়ামে। দাদা আৰু বাইদেউৱে কান্দি আছে, প্ৰিয়া জিলি মিলি ইহঁতৰ মুখলৈ চাব নোৱাৰা হৈছোঁ, আৰু মাইটো হেৰা। দাদা কেনেকৈ ভাগি পৰা কেতিয়াও দেখা নাছিলো। মন মন্দিৰ পাৱাৰ্ড বাই নিউট্রিস্লিম আগবঢ়ালে চাইকেল পিউৰ আগৰবাতি।